last video to Diana Holkana, Protom Ate Silog Moor, Noto Jumpsuit to Inaya Prakina Silog. Good morning guys, welcome back to another daily vlog. Here at the Pyrambo Corlo, Zimo Prahiasu, Margaret Tablet Kinilolu, Etia, Mina Hotor Karne, Homeo Drop Kinibole Karnezan, to Azimoi, Neke Dorobo Bozakori, Dinto Ambo Corso. Tigas a video to Saitako, Kekoleke, Kibaki, Dekhaitakim, daily vlogs, he had to Gutibulake, the Kavala Sesta Kuru, Saitako. Yeah, Dorobo kini dolo. Hetya bhavisu bahirata khai jao niki maya bhat khale. Mon khawat gaye banana bolge mon nai. Uti ke khai thos jao niki yate. Ekhon man hotel ase. Okale okale. Sam. Paratha ata khai lo yaar. Tobin dao. Okale okale khai lo puri sabzi. Hetya goi thaku. এই তো কালি কিনা হেইটো লৈ পিনি আহিছো আজি ইয়ারিং তো পিনি আহিছে হৰু হৰু ইয়ারিং কিটা কিন্তু মোৰ ভাল লাগিছে বহুত দিন এনেকুৱা পিনা নাছিলো লমা লমাই পিনু তো এতিয়া অফিচৰ পৰা আহিছো মাইনা হত পিকআপ কৰিবলৈ কাৰণে ৰৈ আছো এইদিন আসলে হত আগৰ টাইমিং টুক অকণমান চেঞ্জ হৈ গ'ল আগতে 10 মিনিট মান দেৰিকে পাইহি এটা 10 মিনিট আগত পাইহি নতুন টাইম টেবুল উইন্টাৰ টাইম টেবুল খন অকণমান 10 মিনিট মান আগুৱাই দিলে তো হে ৰৈ আছো আৰু মই আহক ইহঁতি আৰু এইটো দেখিছে জেকেট হয় এইবিলাক সব মিন্ত্ৰা পা কিনা নেকি চাগে মিন্ত্ৰা পা কিনিছিলোঁ চাগে এইকেইটা গোটেইকেইটা কটনৰ হয় মানে অকণমান কম ঠাণ্ডাত পিন্ধিবৰ কাৰণে ভাল এইকেইটা খুব বেছি গৰম নহয় কিন্তু এতিয়া যেনেকৈ অকণমান অকণমান ঠাণ্ডা ভিতৰত সোমাই থাকিলে অলপ ঠাণ্ডা লাগে তেনেকুৱাত পিন্ধিবলৈ ভাল কালিও পিন্ধিছিলোঁ এটা অকণমান ব্লেক এণ্ড হোৱাইট কালাৰ এইটো অকণমান ব্ৰাউন এণ্ড অফ হোৱাইট টাইপ হয় তো এইটো আৰু সেইটো ভাল হয় কটনৰ হয় পিন্ধিবলৈ কমফৰ্টেবল হয় খালি ইষ্ট্ৰী লাগে আৰু আজি 8টা বজাত ঘৰ আহি পাইছোহি গাইছ এয়া চুলি তুলি ফোনোৱা নাই ৰাতিপুৱা ওলাই যোৱা অফিচ ষ্টুডিঅ' সিটোৰ পাছত ইটো সিটোৰ পাছত ইটো ৰেষ্ট নাই তো আজি তেনেকৈ গ'ল একো বিশেষ ভিডিঅ' বনোৱাও নহ'ল এইকেইদিন মানে মাছ মাংস আনি খাবলৈও সময় নাই কালি বুধবাৰ আছিলে মাছ মাংস খোৱা দিন কালি খাবই নোৱাৰিলোঁ আজি বাৰু থাৰ্চডে খোৱা নহ'ল কাইলৈ এতিয়া কিবা এটা আনিব লাগিব বেচাৰাকেইটা আৰু ইনো পূৰা জ্বৰ হৈ আছে আজি অনলাইন ক্লাছো কৰিব নোৱাৰিলোঁ মই তাৰ বহুত গাটো বেয়া তাৰমানে কিন্তু এতিয়া হেৰি খুৱাই দিলোঁ মই হোমিঅ' দৰৱ অথনি লৈছিলোঁগৈ যে তো সেয়া দৰৱ খুৱাই দিলোঁ মই গম পাইছোঁ হ'ব বুলি কাৰণ চৰ্দি টাইপ হৈ আছিলে জ্বৰটো মাত্ৰ হোৱা নাছিলে তো সেয়া লৈ আহিলোঁ খালে কাৰণে এতিয়া অলপ ভাল পাইছে খেলি আছে তো আজি মানে কাইলৈ আকৌ লগ পাই আছোঁ কণ্টিনিউ কৰি থাকিম ভিডিঅ'টো কাইলৈলৈকে নেপালা নেকি এইকাৰণে নেপালা আহিছা যদি মোক গাড়ী গেটখনকে বন্ধ কৰি দিয়া খুলি দিয়া কৰি দিয়া আহিছা গুড মৰ্ণিং এভৰিৱান আজি আকৌ নতুন এটা দিন আৰম্ভ কৰিছোঁ সেয়া ৰাতিপুৱাকে যাবলৈ লৈছোঁ কথাটো হ'ল ইয়াৰ এটা গা বেয়া ইহঁতৰ বহুত গা বেয়া হৈ আছে মানে চৰ্দি বতৰ চেঞ্জ হৈছে ন চৰ্দি হৈছে চৰ্দি হৈ হৈ জ্বৰ হৈ গৈছে ইনোভাগৰ জ্বৰ সেইটো কাৰণে সি নাযায় অকল ইছুৱে যাব এতিয়া ক্লাছলৈ তাক টিফিন চিফিন ভৰাই দিলোঁ ভাতো খুৱাই দিলোঁ এতিয়াহে আহিছে এইটো ৰেডি সি সিয়ে যাব ইনো কাৰণে মই মেছেজ এটা ড্ৰপ কৰি দিম গৈ থাকোঁ আজি দিনটো আৰম্ভ হৈ গ'ল এতিয়া ষ্টুডিঅ'লৈ যাওঁ আহোঁতে চিকেন অকণমান লৈ আহোঁ নেকি ইয়াক চিকেন চুপ অকণমান জালুক দি পিনি খুৱাই দিলে ভাল হ'ব যেন লাগিছে ঠিক আছে গৈ থাকোঁ ৰিটাৰ্ণিং ফ্ৰম ষ্টুডিঅ' ষ্টুডিঅ'ৰ পৰা আহি আছোঁ এতিয়া লগালগ ঘৰ বনোৱা জেগাত যাওঁ মিস্ত্ৰী আহি আছে কিন্তু মাইনাটোৰ গা বেয়া আপোনাৰ এটাটো ঘৰতে আছে আজি সেই লোকেল চিকেন লৈ যাম বুলি ভাবিছিলোঁ অকণমান জালুক দি পিনি বোলো চুপ বনাই দিম কিন্তু এতিয়া সময় নহ'ব প্ৰথমতে মিক্সিকেইটাক এটেণ্ড কৰি আহোঁ তাৰপাছত আকৌ আহি যাম বজাৰলৈ চিকেন লৈ যাব লাগিব লোকেল চিকেন অকণমান চুপ বনাই দিম আৰু অকণমান এনেই ভাজি পিনি বনাই দিব লাগিব তো সেইবিলাকে আৰু হেঙুল তোমাৰ ৰুমাল নাই মাইনাটো গা বেয়া এইখন ৰুমাল এখন দি মুচি থাকা শুই আছে সি কাৰ্টুন চাই চাই মই ব্ৰেকফাষ্ট কৰি লওঁ অথনি ইহঁতলৈ বনাই থৈ যোৱা আলু ভাজি আৰু মায়ে দাইল বনাইছিলে ভাতৰ লগত ইহঁতৰ কাৰণে সেয়াই দি খাই দিওঁ সেয়া ৰুটি দুখন আলু ভাজি অকণমান দাইল আছিলে সেয়াই দি খাওঁ তাৰপিছত
মাংস তো আনিবলৈ নহলে এটা গৈ পিনি মাংস লৈ আহোঁ, তাৰপাছত গাটো ধুই পিনি অফিচলৈ ওলাম। টাইম আছে বাৰু, এতিয়াও সোনকালে উঠো যে সোনকালে সোনকালে বহুতখিনি কাম হৈ যায় বাৰু। আজি আপোনালোকক প্ৰত্যেকবাৰ দেখাম, এয়া দুই নম্বৰবাৰ মই ঘৰৰ পৰা ওলাইছোঁ। এবাৰ ওলাই গ'লোঁ জিমৰ পৰা, জিমলৈ যোৱা দেখিলে নহয় ষ্টুডিঅ'লৈ যোৱা, এয়া ছেকেণ্ডবাৰ ওলাইছোঁ, এয়া ছেকেণ্ডবাৰ ওলাইছোঁ দুটা বটল লৈ। চাই থাকক দিনটোত মই কেইবাৰ ওলাওঁ, আজি পুৰা কাউণ্ট কৰা হ'ব আজি উইথ প্ৰুফ। আজি তেল ভৰোৱা কিমান দিন হ'ল বাৰু, মনত আছেনে ভিডিঅ'ত দেখাইছিলোঁ? আজি আকৌ মই এতিয়া তেল ভৰাবলৈ কাৰণে আহিছোঁ, ৰৈ আছোঁ। আজিও 2000 টকা 2000 ভৰাই ল'ম, তেতিয়া ঘনাই ঘনাই আহিব নালাগে, নহ'লে অকল সেইটো কামতে আহি থাকিব লাগে সপ্তাহে সপ্তাহে। 2000 ভৰালে অকণমান মনত নপৰা হৈ যায় আৰু লাষ্ট কেতিয়া ভৰাইছিলোঁ। তো ভৰাই লওঁ এতিয়া, তাৰপাছত মাংস ল'ম, তাৰপাছত মিঠাই ল'ম। আজি নতুন মিস্ত্ৰী লাগিছে যে টাইলছৰ, তাহাঁতৰ ডিমাণ্ড বহুত, একদম কেলকাতা মানুহ হয়। খোৱা পানীও তাহাঁতক দিব লাগে, বটলত দি দিছোঁ, আৰু তাহাঁতক লাগে মিঠাই, চাহো লাগে হেনো। তো এতিয়া মই মিঠাইখিনি লৈ যাওঁ আমাৰ এইখনৰ পৰা, ডিলাইটৰ পৰা মিঠাইখিনি লৈ যাওঁ, তেলটো ভৰাই লওঁ প্ৰথমতে। আৰু এয়া এতিয়া লৈ আছোঁ লোকেল চিকেন, 890 গ্ৰাম হৈছে, লৈ লওঁ। তাৰপিছত মাইনাটোক চুপ বনাই দিম, তাৰপাছতহে অফিচ যাম। আৰু বুনিয়াল আৰু 8টা বুনিয়াল, আৰু কেইটা দিলোঁ, 10টা দিলোঁ ন, 10টা। এবাৰ থাৰ্ড টাইম মিষ্টিলে চাহ লৈ লৈছোঁ, মিঠাই আনিলোঁ যে এতিয়া চাহটো দি থৈ আহোঁ, তাৰপাছত গা ধুই অফিচ, তাৰ আগতে চুপ। আজি পুৰা উইথ প্ৰুফ দেখাই আছোঁ। তোমালোক 5 জন হ' না, 5 জন হ' 3 জন 3 জন 5 জন কে লিয়ে চাই লৈকে আহিম। এতিয়া চুপ বনাবলৈ লৈছোঁ, এয়া প্ৰেচাৰ কুকাৰতে অকণমান অলিভ অইল দি ল'লোঁ, লোকেল চিকেনৰ পৰা অকণমান হাড়বিলাক আঁতৰাই আঁতৰাই মাংসকেইটকমান কাটি ল'লোঁ, আদা নহৰু সৰুকৈ কাটি লোৱাখিনি দিলোঁ, মাংস দি দিলোঁ, এয়া দি দিলোঁ, পিঁয়াজ অকণমান অকণমান মাজতে লৰাই লৰাই লৈছোঁ, তাৰপাছত পিঁয়াজ দি পিনি আকৌ অকণমান সিজিবলৈ দিলোঁ, মাংসটো জাষ্ট অকণমান ফ্ৰাই কৰিছোঁ, আৰু এইখিনি লাষ্টত দি দিলোঁ গাজৰ আৰু বিলাহী, চব মিক্স কৰি দিছোঁ, অকণমান মাংসটো ফ্ৰাই হোৱাকৈ সিজিবলৈ দিছোঁ, সোৱাদ অনুসৰি নিমখ জালুক দি দিছোঁ, ভালকৈ মিক্স কৰি লৈছোঁ, লাগিয়ে ধৰিছে কাৰণ পানী হেৰি তেল কমকৈ দিছোঁ যে লাগি গৈছে, তো এতিয়া পানীখিনি দি দিলোঁ, ভালকৈ 6টা 7টামান মই হুইচেল আহিবলৈ দিম, এটলিষ্ট 7টামান আহিবলৈ দিম। তাৰপিছত ইফালে আকৌ মই এতিয়া মাংস বনাবৰ কাৰণে ৰেডি হৈছোঁ, মিঠাতেল দিলোঁ, মিঠাতেলত এয়া লং ইলাচি ডালচেনি আৰু তেজপাত দি ল'লোঁ, তাৰপাছত এতিয়া অকণমান পিঁয়াজ কাটি থৈছিলোঁ, 2টামান পিঁয়াজেই কাটি থৈছিলোঁ, অকণমান বেছিকেই ডাঙৰ ডাঙৰ 2টা পিঁয়াজ, সেইখিনি অকণমান ভাজি লৈছোঁ, আধা ভজা হ'লে মানে এই আদা নহৰু খুন্দি লৈছিলোঁ সেয়াও দি দিলোঁ, ভালকৈ লৰাই লৈছোঁ, অকণমান কেঁচা ভাপটো যাবলৈ দিছোঁ আৰু, তাৰপিছত এয়া বিলাহীখিনিও দিছোঁ, বিলাহীখিনি অকণমান অকণমান সিজিবলৈ ধৰিছে আৰু, ভালকৈ এয়া মই লৰাই দিছোঁ, এতিয়া এইখিনি লোকেল চিকেন পিচবিলাক দি দিছোঁ, ইমানখিনি আছিলে আপোনাৰ কিমান হয় 600 গ্ৰামমান আছিলে চাগে, মিক্স কৰি দিছোঁ, সোৱাদ অনুসৰি নিমখ হালধি দি দিছোঁ, আৰু মোৰ ঘৰত বনোৱা মছলাটো ধনিয়া জিৰা পাউডাৰ আৰু এয়া জালুক ভালদৰে মিক্স কৰি দিছোঁ। তাৰপিছত এতিয়া অকণমান কম জুইত দি পিনি মই সিজিবলৈ দিম, মাজে মাজে ঢাকোনখন আঁতৰাই পিনি মই লৰাই লৰাই আছোঁ, কাৰণ কম জুইত দিছোঁ আৰু পানী দিয়া নাই, তো অকণমান লাগি লাগি যাব পাৰে, সেইটো কাৰণে ঘনাই লৰাইছোঁ, আৰু আলু মাত্ৰ 2 পিচ দিছোঁ, এবাৰ ভজাৰ পাছত আলু দিছোঁ, মালে এপিচ মোলে এপিচ, সিহঁতি আলু নেখায়, তো এনেকৈ মাজে মাজে ঢাকোনখনেৰে আঁতৰাই আঁতৰাই লৰাই আছোঁ, আৰু এইফালে মোৰ দেখিলে চুপটো ৰেডি হৈ গ'ল, কেঁচা ধনিয়া অকণমান কাটি দি দিছোঁ, এয়া খুব ধুনীয়া হৈছে, দেখিবলৈও ভাল হৈছিলে, খাবলৈও ভাল। চুপ খাই লোৱাহি আহা, তোমাৰ চুপ ইজ ৰেডি, টেষ্ট কৰি পিনি কোৱাহিচোন আহা, ইমান মাক মিলিলে, পুদিনা নহয় জানো, ধনিয়া বেবীটোৱে হৈ গৈছে আৰু, খাই চোৱা ঠিকে আছে, আৰু এইফালে মাংসখিনি ভালকৈ একদম ফ্ৰাই হৈ গৈছে, অকণমান লাগি গৈছে, একো নাই বাৰু, ভালকৈ সিজি গৈছে আৰু, তথাপি এতিয়া পানী অকণমান সৰহকৈ দি দিম, পূৰা উতল আহিবলৈ দিম, কাৰণ জ্বৰ হৈ আছে ন, অকণমান জোল খালে ভাল লাগিব, দাইল নবনাওঁ আৰু, লাষ্টত খাই ল'বা মিঠাই, তাক পুৰিছে ন, খোৱা, মই ৰৈ আছোঁ কাৰণে যেন তেনে খাইছে,
ধনিয়াটো দি ল'ম এতিয়া ধনিয়া নিদিওঁ হৈ গ'ল গেছটো নমাই মই যাওঁ এতিয়া অফিচত এবাৰ চাৰি নম্বৰ বাৰ ফোৰ্থ পুৰা এইবাৰ অফিচলৈ গৈছোঁ এতিয়া আমাৰ চিকেনৰ আঞ্জাখিনি এতিয়া খাওঁ ভাতৰ লগত ভাত গুচি গ'ল ইচু খুৱাবলৈ লৈছো আকৌ এজনক খুৱালে খাবা নিজে তেন্তে মই খাই থাকো ন তুমিও খুৱায়া এয়া তোমাৰ লেগ পিচটো ঠিক আছে আৰু চুপ খাবা নে চুপেই আছিলো তোমালৈও থৈ দিছিলো অলপ খাই লোৱা হা এইবাৰ ইভিনিং জিমলৈ ওলাইছোঁ দেই কেই নম্বৰ বাৰ হ'ব এবাৰ কেইবাৰ লাষ্ট বাৰ আৰু দেই এবাৰ এবাৰ চাগে চাৰিবাৰ হ'ল নি আজি দিনটো চাৰিবাৰ কেতিয়াবা ছবাৰ হৈ যায় ভাবক কিন্তু মিনিমাম চাৰিবাৰমানটোতো হয় তো গাইজ আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ আহিলোঁ ষ্টুডিঅ'ৰ পৰা তাৰপাছত ফেচ য়োগা ক্লাছো কৰিলোঁ এটাক ভাতো খোৱালোঁ এতিয়া বেমাৰ নোহোৱাজনকো খোৱাব লাগে এজনক খুৱাওঁ যে তো ইয়াৰ বেয়া লাগে নোখোৱাওঁ কাৰণে তো এতিয়া তাকো মই ভাতকেইটা খুৱাই দিওঁ তাৰপাছত আৰু 9:30 হ'ল বিগ বছ চাবলৈ মন গৈ আছে 10টাৰ পৰা দিয়ে কিন্তু সেয়া চলা মানে মই ৰাতিপুৱা সোনকালে উঠিব নোৱাৰোঁ হ'ব নাচা তেন্তে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আকৌ এটা নতুন ভিডিঅ'ত সোনকালে লগ পাই আছোঁ ষ্টে চেফ ষ্টে হেল্ডি বি পজিটিভ বাই বাই